আৰম্ভণি বাদুলিৰ পৰা নিখুঁতকৈ থিৰাং কৰিব নোৱাৰিলেও এই বাদুলিয়ে এতিয়ালৈকে ভবামতে কৰোণাৰ উচ্চ। সাংবাদিক ওহানৰ ৰেষ্টুৰালৈ গৈ সংগ্ৰহ কৰিছে বাদুলি ভোজনৰো ছবি। এতিয়া কৰোণা মাউৰত মৰিছে 3 লাখৰো ওপৰ। প্ৰতিকাৰ বিচাৰি গোটেইখন হোৱা দুৱা লাগিছে। প্ৰতিষেধক ওলাব, প্ৰতিষেধক নোলাই, ওলালেও কাম নহ'ব, এনে 100 এবাৰ ভ্ৰান্তি বিভ্ৰান্তিৰ মাজত হাইৰাণ জনতা। কিন্তু তাৰ মাজতো প্ৰচেষ্টা চলি আছে। শেহতীয়া চকু লামাৰ ওপৰত। দক্ষিণ আমেৰিকাৰ ঘৰচীয়া প্ৰাণী এই লামা, অহওঁতে তেনেই নিমাখেত প্ৰাণী, আন ঘৰচীয়া প্ৰাণীৰ সৈতে একেলগে থাকে। গাৰ নোমৰ পৰা প্ৰস্তুত কৰা ঊণ মাখন কোমল, কেতিয়াবা জোকালে এনেকুৱা আচৰণ কৰে, তথাপি নিমাখিত বুলিবই পাৰি। এতিয়া এই লামাই হবলৈ ওলাইছে কৰোণা বিৰোধী ৰণত বিজ্ঞানীৰ ভৰসা। লামাৰ তেজৰ ৰোগ প্ৰতিৰক্ষী দক্ষতা ইয়াৰ কাৰণ। অহওঁতে ৰোগ নিৰাময়ত এই প্ৰাণীবিধৰ সুনাম আছে। বহু ৰোগৰ ক্ষেত্ৰত লামাৰ এণ্টিবডি বা ৰোগ প্ৰতিৰোধী গুণ বহুদিনৰ পৰাই পৰিচিত। এইচ আই ভিৰ বিৰুদ্ধেও লামাৰ ৰোগ প্ৰতিৰক্ষীক আহিলা কৰাৰ পৰীক্ষা বহুকাল চলি আছে। শেহতীয়া এটা গৱেষণাৰ ফল, কৰোণা বীজাণুৰ বিৰুদ্ধে অস্ত্ৰ হোৱাৰ সম্ভাৱনা বহন কৰিছে লামাৰ ৰোগ প্ৰতিৰক্ষী বা এণ্টিবডিয়ে। এই এণ্টিবডি হৈছে তেজৰ জৈৱ ৰাসায়নিক পদাৰ্থ। মানুহৰ এণ্টিবডিৰ তুলনাত লামাৰ এণ্টিবডিৰ আকাৰ সৰু। সংক্ৰামক প্ৰটিনৰ মাজত সেয়ে চাতুৰিৰে সোমাবলৈও সক্ষম। কৰোণা ভাইৰাছৰ ভাবুকি সেয়ে প্ৰতিহত কৰিবলৈ লামাৰ ৰোগ প্ৰতিৰক্ষী হ'ব পাৰে প্ৰধান অস্ত্ৰ। ভাল লগা তথ্য আৰু আছে। পূৰ্বৰ কৰোণা ভাইৰাছে সৃষ্টি কৰা মহামাৰী ছাৰ্চ মাৰ্চৰ বিৰুদ্ধে কুশলতা প্ৰমাণ কৰিছে এই প্ৰাণীটোৰ এণ্টিবডিয়ে। এতিয়া আশা কোভিড-19ৰ ক্ষেত্ৰতো সফল হ'ব পাৰে লামাৰ ৰোগ প্ৰতিৰক্ষী। নিউজ ডেস্ক, প্ৰাগ নিউজ।